হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক অৰ্কিডৰ বাহিৰে আৰু কিবা কিবি দেখুৱাবলৈ লৈছোঁ। এইবিলাক মোৰ আৰু কিবা কিবি ফুলি আছে, এয়া চাওক। ব্লিডিং হাৰ্ট বা এইবিলাক এই কি কয় এইটো বগনভেলিয়া, পইনচেটিয়া, আৰু লগতে এইবিলাক মাটিত পৰি আছে। ইয়াৰ নামটো মই পাহৰিছোঁ, আপোনালোকে যদি পাৰে তেতিয়াহ'লে কমেণ্ট বক্সত জনাই দিব। এয়া মানি প্লেণ্ট, অলেণ্ডাৰ, আৰু লগতে মই আপোনাক আৰু দেখুৱাম। এইবিলাক হৈছে মোৰ গ্ৰীণ হাউচৰ পিছফালে থকা বগনভেলিয়া। এয়া চাওক, বগনভেলিয়া মোৰ ফুলি আছে। এসময়ত মই বগনভেলিয়া বহুত ৰুইছিলোঁ, কিন্তু পিছত অৰ্কিডত লাগি যোৱাৰ পিছৰ পৰাই মোৰ বেলেগক ফুল ৰুব পূৰা সময় নাপাওঁ। সেইটো কাৰণে তেনেকৈ পেলাই থৈ দিছিলোঁ ইয়াত। এইটো চাওক, ইয়াত মই তেনেকৈ কেয়াৰো কৰা নাই। বগনভেলিয়া সেইটো এটা ভাল, আপোনালোকে যদি লগাব বিচাৰে বিশেষকৈ বাউণ্ডেৰীত তেনেকৈ লগাব পাৰে। মই ভাবিছোঁ এইবাৰ লগাম বুলি। ইয়াৰ কাটিংটো একেবাৰে ইজি, ইমান টান নহয়। এইটো বগনভেলিয়া, এই বগনভেলিয়াটোৰ হ'লে কাঁইট খুব কম থাকে। ইয়াৰ ফুলেও বহুত বেছি, কালাৰো ইয়াত বহুতকেইটা কালাৰ পোৱা যায়। আৰু এইটো বগনভেলিয়া, আমাৰ যিটো দেশী বগনভেলিয়া বুলিও কয় বহুতে, এইটো হ'লে বহুত বেছি কাঁইট থাকে। এইটোও বহুত ধুনীয়া ফুলে। ইয়াৰ কাটিং কৰিবলৈ একেবাৰে ইজি। ইয়াৰ যদি আপোনালোকে কাটিং কৰিব, মই দেখুৱাম বাৰু আপোনালোকক কাটিং কৰাটো কেনেকৈ কৰে। এনেকুৱা সকল সকল ষ্টেম ল'ব লাগে। ইয়াত কাটি গাঁঠিৰ তলত কাটি অলপ 45 ডিগ্ৰী এংগল এনেকুৱাকৈ কাটিব লাগে। কাটি সেইটো বা 60 ডিগ্ৰী এংগল অলপ মানে এনেকৈ কাটিব লাগে। অলপ তেৰাকৈ কাটি আপোনালোকে সেইটো এনেই মাটিত ডুবাই থৈ দিলেই হৈ থাকে, কোনো হৰমন পাউডাৰ নালাগে। বহুতে হৰমন পাউডাৰ কয়, কিন্তু মই ভাবোঁ হৰমন পাউডাৰ কোনো দৰকাৰ নাই। যদিহে আপুনি যেতিয়া বৰষুণ পৰে বা বহাগ বিহুৰ পিছত যেতিয়া বৰষুণ পৰিব, তেতিয়া আপুনি যদি ৰুই দিয়ে তেনেকৈ হৈ থাকিব। যিকোনো, অকল বগনভেলিয়াই নহয়, বেলেগ বেলেগ গছো সেই সময়ত বহুত ধুনীয়া হয়। মই এইবাৰ তেনেকৈ কৰিম বুলি ভাবিছোঁ। মই এতিয়া ইয়াত ভৰি গৈছে, মই মাটিত লগাই দিছোঁ এইবিলাক যোৱা বছৰ। মাটিত লগালে বেছি ভাল হয়, টাবতো ভাল হয়। খালি ইয়াৰ ফুল ফুলাবলৈ হ'লে এটা বস্তু ইয়াৰ মানে সকলো সময়তে ধ্যান দিব লাগে, যাতে যিমান শুকান থাকে তাৰ গুৰিটো সিমান ফুল ফুলে। পানীটো খুব কম দিব লাগে। যেতিয়া দেখিছে আপোনালোকে অলপ একেবাৰে শুকাই গৈছে গুৰিটো, তেতিয়া পানী দিব লাগে, নহ'লে ইমান দৰকাৰ নাই পানী দিবলৈ। আৰু এই আপোনালোকে দেখিব যেতিয়া শুকাই যায়, শুকাই যোৱাৰ পিছত একদম গছজোপা মৰি যোৱাৰ নিচিনা হয়, কিন্তু সি নমৰে। বহুতে ভাবে মৰি গৈছে, কিন্তু সেইটো নমৰে। এইটো এটা মোৰ কালাৰ আছে, এইটো কালাৰটো বহুত ধুনীয়া। এইটো চাওক, এইটো মই যোৱা বছৰ ৰুইছিলোঁ, কাটিং মই নিজে কাটিং কৰা। মোৰ আৰু বেলেগ গছো আছে ইয়াৰ। ইমান ধুনীয়াকৈ ফুলি আছে, বহুত দিন হ'ল। আপোনালোকেও এনেকৈ লগাব পাৰে, আৰু বিশেষকৈ গেটত দিলেও বহুত ধুনীয়া হৈ থাকে। খালি ইয়াক ৰ'দ পাব লাগে, বহুত ধুনীয়া ৰ'দ পোৱা ঠাইত হ'ব লাগে, তেতিয়া ধুনীয়াকৈ সি ফুলি থাকে। আৰু টাবত যদি আপোনালোকে ৰুৱে, তেতিয়াহ'লে টাবত আপোনালোকে মাটি, বালি আৰু গোবৰ সাৰ দিলে হ'ল। তিনিটা ৰেচিঅ' সমান ৰেচিঅ' দিলে হ'ল, বালি, মাটি আৰু গোবৰ সাৰ দি আপোনালোকে ৰুই দিলে হ'ল অলপ ডাঙৰ টাবত। যেতিয়া প্ৰথম যদি সৰু প্লেণ্ট ৰুৱে, তেতিয়াহ'লে সৰু টাবত দিব। আৰু যদি গছজোপা ডাঙৰ হয়, তেতিয়াহ'লে ডাঙৰ পটত দি আপোনালোকে ৰুই দিলে হ'ল। তাৰপিছত আপোনালোকে যিমান ডাল কাটিব, সিমান ডাল ব্ৰাঞ্চ ওলাব, আৰু সিমান বেছি ফুল ফুলি থাকিব। মই এয়া দেৱদাৰু ৰুইছোঁ। দেখিছে আমাৰ এইবোৰ চাৰিওফালে খেতি পথাৰ। গতিকে এইখিনিয়ে আৰু। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।